পদূলি বিষত দেশৰ 75তম গণৰাজ্য দিবস আৰু এই মুহূৰ্তত দেখা গৈছে তিনিচুকীয়া জিলাত বিশেষকৈ আৰক্ষীৰ কটকটীয়া নিৰাপত্তা দিয়া দেখা পোৱা গৈছে আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ অসম অৰুণাচল সীমান্তৰ ঘৰ অভয়াৰণ্যত আৰু দেখাব পোৱা গৈছে মোৰ সহযোগী দেখুৱাইছে আৰক্ষী এই মুহূৰ্তত বিশেষ তৎপৰতা আৰু অৰ্ধসামৰিক বাহিনী একেলগে ইতিমধ্যে তিনিচুকীয়া জিলাখন তন্ন তন্নকৈ তেওঁলোকে যিহেতু তালাচী চলাই আছে যিহেতু এটা কথা ক'ব লাগিব এই মুহূৰ্তত যিহেতু আৰক্ষীৰ হাততে ইনপুট আহি পৰিছে যে আলফা স্বাধীনতা দল ইতিমধ্যে তিনিচুকীয়া জিলাত প্ৰৱেশ কৰিছে আৰু তেওঁলোকে যে ঠায়ে ঠায়ে খুব পাতি আছে যাৰ বাবে দেখা গৈছে তিনিচুকীয়া আৰক্ষীক ব্যাপক প্ৰস্তুতি প্ৰতিটো ঠাইত আৰক্ষী নিয়োজিত কৰা হৈছে তিনিচুকীয়া ঠাইত নাকাবন্দী চলোৱা হৈছে লগতে সীমান্তৱৰ্তী যিসমূহ অঞ্চল আছে সমূহ ঠাইত দেখা গৈছে আৰক্ষীৰ যিসকল লোক বা চি আৰ পি এফৰ যিসকল লোক মোতায়েন কৰি দিয়া হৈছে কোনো যাতে কুটাঘাতমূলক যাতে ঘটনা সংঘটিত নহয় তিনিচুকীয়া জিলাখনত তাৰ বাবে দেখা গৈছে এক ব্যাপক প্ৰস্তুতি চলোৱা তিনিচুকীয়া আৰক্ষীয় নিজৰ ফালেদি দেখা গৈছে প্ৰস্তুতি চলোৱা তেওঁলোকে ইতিমধ্যে গণৰাজ্য দিৱসৰ বাবে নিজকে প্ৰস্তুত কৰি তুলিছে আৰু যিহেতু দেখা পোৱা গৈছে যে যিহেতু আমি দেখুৱাইছোঁ বিশেষকৈ অসম অৰুণাচল সীমান্তৰ পৰা এক নিউজ এইটিনত এক্সক্লুচিভ দৃশ্য যিহেতু এই মুহূৰ্তত দেখা পোৱা গৈছে কোনো যাতে কুটাঘাতমূলক ঘটনা সংঘটিত নহয় তাৰ বাবে এনেদৰে আচলতে আৰক্ষীৰ লোকসকল ঠায়ে ঠায়ে আচলতে তেওঁলোকে তালাচী চলাইছে সষ্টম হৈ আছে প্ৰতিটো ঠাইত আৰু ইতিমধ্যে যিহেতু আৰক্ষী অধীক্ষকগৰাকীয়ে এটা কথা জনাইছে যে বাহিৰৰ পৰা যিহেতু প্ৰায় 400জন কমাণ্ডো ইতিমধ্যে লৈ অহা হৈছে তিনিচুকীয়া ঠায়ে ঠায়ে দিয়া হৈছে আৰু আমি এনেদৰে দেখুৱাইছোঁ আচলতে তিনিচুকীয়াৰ পৰিৱেশ যিহেতু অভয়াৰণ্যৰ মাজত আমি বৰ্তমান উপস্থিত আছোঁ এনেদৰে দেখা গৈছে ঠায়ে ঠায়ে যিহেতু চি আৰ পি এফ আৰক্ষী লোকসকল মজুত হৈ আছে আৰু এনেদৰে দেখুৱাইছোঁ যিহেতু ইতিমধ্যে আৰক্ষীৰ হাততে বিশেষ ইনপুট আহি পৰিছে এটা দল ইতিমধ্যে আলফা চেনৰ যিহেতু তিনিচুকীয়াত প্ৰৱেশ কৰিছে তাৰ বাবে দেখা গৈছে যে তেওঁলোকে বিভিন্ন ধৰণৰ পৰিকল্পনা আচলতে ইতিমধ্যে হাতত লৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে তাৰ বাবে দেখা গৈছে প্ৰতিটো ঠাইত আচলতে আৰক্ষীৰ লোকসকল এনেদৰে সষ্টম হৈ আছে তেওঁলোকে যিহেতু ঠায়ে ঠায়ে নাকাবন্দী চলাইছে চেকিঙৰ ব্যৱস্থা কৰা হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এক বিশেষ তিনিচুকীয়াৰ পৰিৱেশ যিহেতু আমি অসম অৰুণাচল সীমান্তত আছোঁ আৰু তিনিচুকীয়াৰ যিহেতু ক'ব লাগিব এই জিলাখন যাতে অতি স্পৰ্শকাতৰ এখন জিলা আৰু এইখন জিলাতে যিহেতু বহুতো ধৰণৰ ঘটনা ইতিমধ্যে সংঘটিত হৈ গৈছে কিন্তু যিহেতু গণৰাজ্য দিৱসৰ প্ৰাক মুহূৰ্তত যাতে কোনো ধৰণৰ ঘটনা বা গণৰাজ্য দিৱসৰ দিনটোত যাতে কোনো ধৰণৰ ঘটনা যাতে সংঘটিত নহয় তাৰ বাবে আৰক্ষীৰ লোকসকল আচলতে ঠায়ে ঠায়ে সষ্টম হৈ আছে আমি দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকক এক্সক্লুচিভ ভিজুৱেলছ যিটো আমাৰ হাতত আহি পৰিছে আমি দেখুৱাইছোঁ এনেদৰে আচলতে সকলো লোক ইতিমধ্যে ব্যস্ত হৈ পৰিছে তিনিচুকীয়াখনত ঠায়ে ঠায়ে আৰক্ষীৰ লোকসকল চি আৰ পি এফ আচলতে কমাণ্ডেণ্ট মোতায়েন কৰা হৈছে আৰু এই মুহূৰ্তত যিহেতু বিশেষ তৎপৰতা যিসমূহ অইল ঘাট আছে তাত যিহেতু আৰক্ষীৰ লোকসকল নিয়োজিত কৰা হৈছে যাতে একদম বিশেষ তৎপৰতা দেখা পোৱা গৈছে আৰু এই মুহূৰ্তত দেখা পাইছোঁ ঘৰ অভয়াৰণ্যৰ মাজত যিহেতু আমি বৰ্তমান উপস্থিত আছোঁ দেখা পোৱা গৈছে কেনেদৰে আচলতে আৰক্ষীসকলে আচলতে সষ্টম হৈ আছে ঠায়ে ঠায়ে আৰু তেওঁলোকে যিহেতু নিজৰ কৰ্তব্য পালন কৰা দেখা পোৱা গৈছে আৰু এই মুহূৰ্তত এক বিশেষ দৃশ্য আমি দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকক এক এক্সক্লুচিভ দৃশ্য যিহেতু সকলোৱে আহি এই মুহূৰ্তত এনেদৰে আচলতে আৰক্ষীৰ লোকসকল বিশেষকৈ কটকটীয়া নিৰাপত্তাৰ মাজত আছে দাদা আপোনাৰ পৰা কিছু কথা জানিব বিচাৰিম কেনেদৰে আছে এই ব্যৱস্থা কৰা হৈছে মানে যিহেতু মানে 26 জানুৱাৰী সমাগত গতিকে তাৰ কাৰণে আমি প্ৰস্তুতি অব্যাহত ৰাখিছোঁ আমাৰ যিবিলাক স্পৰ্শকাতৰ অঞ্চল আছে প্ৰত্যেকতে আমাৰ এৰিয়া ডমিনেশ্যন আৰু অপাৰেশ্যন অব্যাহত আছে ইয়াতে আমাৰ তিনিচুকীয়া জিলা আৰক্ষী লগতে চি আৰ পি এফ আৰু কামাণ্ডো বাহিনী আমাক সহযোগ কৰিছে আৰ্মীয়ে আমাক সহযোগ কৰিছে আমাৰ যিসকল ছিনিয়ৰ বিষয়া আছে এছ পি ছাৰ নিজেই ফিল্ডত নামিছে তেওঁ অপাৰেশ্যন কৰিছে এৰিয়া ডমিনেশ্যন চেকিং কৰি আছে গতিকে আমাৰ সকলো প্ৰচেষ্টা আমি অব্যাহত ৰাখিছোঁ যাতে 26 জানুৱাৰী আমি সুকলমে পাৰ কৰিব পাৰোঁ এইদৰে দেখা গৈছে আচলতে তিনিচুকীয়া জিলাৰ ঠায়ে ঠায়ে আচলতে এনেদৰে আৰক্ষী মোতায়েন কৰি দিয়া হৈছে আমি দেখুৱাইছোঁ এক্সক্লুচিভ ভিজুৱেলছ নিউজ এইটিনৰ দৰ্শকক আমি দেখুৱাই থাকিম আচলতে তিনিচুকীয়াত কেনেদৰে আচলতে পুৱাৰ ভাগৰ পৰাই আচলতে এনে তৎপৰতা আচলতে যিহেতু তেওঁলোকৰ হাতত বিশেষ ইনপুট ইতিমধ্যে আছে আৰু ইনপুটৰ প্ৰতি লক্ষ্য ৰাখি আচলতে এনেদৰে আৰক্ষী লোকসকল ঠায়ে ঠায়ে কমাণ্ডেণ্ট চি আৰ পি এফ সকলো সষ্টম হৈ আছে